স্বাগতম জানাইছো পুনৰ এটা নতুন ভিডিঅ' লৈ আহিছো আপোনালোকৰ মাজলৈ। অৰুণোদয় আঁচনিৰ যিটো ফাইনেল লিষ্ট আছে, এই লিষ্টটো আপোনালোকে চেক কৰক, কাৰণ বহুতৰে নাম অন্তৰ্ভুক্ত হৈছে আৰু বহুতৰে নাম কৰ্তন কৰা হৈছে ইতিমধ্যে। কিছুমানে আছে, বহুতে মানুহে আছে, পইচা পাই আছে, কিন্তু লিষ্টখন চেক কৰা নাই। যদি লিষ্টখন চেক কৰা নাই, সোনকালে চেক কৰক, কাৰণ অৰুণোদয় আঁচনিৰ যিটো নাম্বাৰ আছে, এই নাম্বাৰটো আপোনালোকৰ মনত ৰখাটো খুবেই প্ৰয়োজন। কাৰণ যদি আপোনাৰ পইচা নোপোৱা হৈ যায়, তেনেকুৱা যদি আপোনাৰ খেলিমেলি হয়, সেইকাৰণে আপোনালোকে অৰুণোদয় আঁচনিৰ যিটো নাম্বাৰ আছে লিষ্টৰ পৰা, তাৰ পৰা আপোনালোকে সংগ্ৰহ কৰি ৰাখিব পাৰে। তাৰ কাৰণে বহুতেই প্ৰয়োজনীয় হ'ব আপোনাৰ এইটোৰ কাৰণে। আৰু যিসকলে অৰুণোদয় আঁচনি IFC কোড সলনি হৈ গৈছে বা বিভিন্ন ধৰণৰ খেলিমেলি হৈ আছে, সেইসকলে কি কৰিব মই এই ভিডিঅ'টোত জনাম। ভিডিঅ'টো সম্পূৰ্ণ হেৱলৈ চাই থাকিব। আৰু PM কিষাণৰ ভাল খবৰ, কিয়নো প্ৰত্যেকেই লাভ কৰিব 4000 কোটি টকা। আৰু কেনেকৈ আবেদন কৰিব লাগিব, কি কি কৰিব লাগিব, এই ভিডিঅ'টোৰ মাধ্যমতে জনাম। ভিডিঅ'টো সম্পূৰ্ণ হেৱলৈ চাই থাকিব। আৰু যদি আমাৰ চেনেলটো তেতিয়ালৈকে নতুন হৈ আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। কৃষকৰ কাৰণে লৈ আহিছোঁ ভাল খবৰ, কৃষকৰ একাউণ্টত সোমাব 6000 কোটি টকা। আৰু শীঘ্ৰেই কৰক নাম পঞ্জীয়ন। আৰু PM কিষাণ সন্মান নিধিৰ আধাৰত কৃষকে পাব 6000 কোটি টকা আৰু 3টা কিস্তিত লাভ কৰিব এই আঁচনিৰ ধন। আৰু 30 ছেপ্টেম্বৰত আবেদনৰ অন্তিম সময়সীমা দিয়া হৈছে ইতিমধ্যে। আৰু আবেদন গ্ৰহণ হ'লে অক্টোবৰ বা নৱেম্বৰ মাহতে আপোনালোকে কৃষকৰ একাউণ্টত সোমাব ধন। আৰু পিছে কেনেদৰে কৰিব আবেদন, নেক্সট ভিডিঅ'ত লৈ আহিম। আপোনালোকক ঘৰত বহিয়ে অতি সহজতে আবেদন কৰিব পাৰিব, মই ষ্টেপ বাই ষ্টেপ ফুল প্ৰচেছ দেখাই দিম। তাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক, যাতে আহিবলগীয়া নতুন ভিডিঅ'বোৰ পোনপ্ৰথমে পাই যায়। PM কিষাণ ৱেবছাইট দিয়া হৈছে, PM কিষাণ.gov.inত লগ ইন কৰি আপোনালোকে কৰিব পাৰিব আবেদন। এই আঁচনিত 14 কোটি কৃষকক আমৰি লোৱা হৈছে। আৰু PM কিষাণ সন্মান নিধিৰ যোগেদি আপোনালোকে 3টা কিস্তি পাব আৰু 6000 টকাকৈ লাভ কৰিব আপোনালোকে। আৰু অৰুণোদয় আঁচনিত বহুতৰ নাম কৰ্তন কৰা হৈছে আৰু বহুতৰ নাম অন্তৰ্ভুক্ত হৈছে। ইয়াত পুৰণা যিসকল ছাবস্ক্ৰাইবাৰ আছে সকলোৱে গম পায়, ইয়াত আছিলে 19,31,586 গৰাকী আছিলে, কিন্তু এতিয়া চাওক 19,31,668 গৰাকী নাম অন্তৰ্ভুক্ত হৈ গৈছে। আৰু বহুতৰ নাম কৰ্তন কৰা হৈছে আৰু বহুতৰ নাম অন্তৰ্ভুক্ত হৈছে। আপোনালোকে যিটো ফাইনেল লিষ্টখন কেনেকৈ চেক কৰিব মই দেখাই দি আছোঁ। আপোনালোকে কি কৰিব, আপোনালোকৰ মোবাইলৰ গুগল ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি আপোনালোকে টাইপ কৰি দিব অৰুণোদয় .in টাইপ কৰি দিব, অথবা আপোনালোকৰ সুবিধাৰ্থে মই মোৰ ডিছক্ৰিপশ্যনত এইটো লিংক দি দিম। তাত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা পেজ আহি যাব। আহি যোৱাৰ লগে লগে ইয়াত দেখিবলৈ পাইছে ভিউ ষ্টেটাছ বুলি এটা অপশ্যন আছে, এই অপশ্যনত ক্লিক কৰি দিব। এই অপশ্যনত যেতিয়াই ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে এনেকৈ আহি যাব, আপোনাৰ ডিষ্ট্ৰিক্টৰ নাম আহি যাব। ইয়াত আপোনালোকে ভালকৈ চেক কৰিব, ভালকৈ চেক কৰাৰ পিছত আপোনাৰ যিটো ডিষ্ট্ৰিক্ট আছে সেই ডিষ্ট্ৰিক্টৰ নাম যিটো পাই যাব। ইয়াত দেখিবলৈ পাইছে ক্ৰছ চিন আছে, এইটো চিধাকৈ ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ লগে লগে এনেকৈ আহি যাব আপোনালোকৰ সন্মুখতে, আপোনাৰ লিষ্টখন আহি যাব। আহি যোৱাৰ লগে লগে ইয়াত আহিব অৰুণোদয় আঁচনিৰ বেনিফিচাৰীৰ যিটো নাম্বাৰ হয় এইটো আহি যাব, ইয়াত নেম আহি যাব, ইয়াত LAC আহি যাব, মানে আপোনাৰ সমষ্টিটো আহি যাব, IFC কোড ইয়াত আহি যাব। পিছতে আপোনাৰ অৰুণোদয় আঁচনি আবেদন কৰাৰ সময়ত যিটো বেংকৰ একাউণ্ট দিছিলে, যিটো বেংক নেম আছিলে, এই নেমটো ইয়াত আহি যাব। পিছতে ইয়াত দেখিবলৈ পাব আপোনালোকে ধুনীয়াকৈ এনেকৈ আপোনালোকে তলপিনে আহিব। আহি যোৱাৰ লগে লগে নেক্সট অপশ্যন আছে, নেক্সট অপশ্যনত ক্লিক কৰি কৰিও আপোনালোকে চাব পাৰে। অথবা আপোনালোকে কি কৰিব, ইয়াত চাৰ্চ ইয়াত আছে, চাৰ্চ ফৰ নেম এণ্ড বেনিফিচাৰী নাম্বাৰ। আপোনাৰ যদি এইটো নাম্বাৰটো মনত থাকে তেতিয়াহ'লে এই নাম্বাৰটো ইয়াত মাৰি দিব, আপোনাৰ আহি যাব। অথবা আপোনাৰ নামটো ইয়াত টাইপ কৰি ইয়াত চাৰ্চ কৰি দিব, আপোনালোকৰ নামটো ইয়াত টাইপ কৰিব, যিটো নাম হয় এইটো টাইপ কৰি আপোনালোকে ইয়াত চাৰ্চ কৰি দিব, এইটো ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ নামটো আহি যাব। কিন্তু এটা এটা কথা মনত ৰাখিব, বহুতেই ভাবি আছে যে মোৰ নামটো ছেম টু ছেম আছে, কিন্তু IFC কোড ছেম টু ছেম আছে, গোটেইখিনি ছেম টু ছেম আছে। ছেম টু ছেম থকাৰ ক্ষেত্ৰত আপোনাৰ নামটো কেনেকৈ জানিব পাৰিব যে আপোনাৰ নামটো এইটো হয়, এইটো যিটো কোডখন দেখিবলৈ পাইছে এই অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াত আহি যাব ইয়েছ ডিষ্ট্ৰিক্ট ভিলেজ পঞ্চায়ত ৱাৰ্ড গোটেইখিনি আহি যাব, আপোনাৰ কোনটো হয়। ইয়াৰ যোগেদি অতি সহজতে জানিব পাৰিব আপোনাৰ লিষ্টত আপোনাৰ কোনটো নাম আছে, অতি সহজতে জানিব পাৰিব। বহুতৰে আছে
কিন্তু পয়সা পাই আছে, কিন্তু আপোনাৰ লিষ্টত নাম আছে নে নাই এইটো চেক কৰিব লাগে। কাৰণ আপোনাৰ যিটো বেনিফিচাৰী নাম্বাৰ হয় এই নাম্বাৰটো আপোনালোকে টাইপ কৰি ৰাখিব লাগে। আপোনাৰ যদি কিবা খেলিমেলি হৈ যায়, আপোনাৰ যদি কিবা কমপ্লেইন কৰিব বিচাৰে, তেতিয়াহ'লে এই নাম্বাৰটো আপোনালোকৰ বহুতেই প্ৰয়োজন। সেইকাৰণে যিসকলে অৰুণোদয় আঁচনিৰ লিষ্টত নাম আছে নে নাই নাজানে কিন্তু পইচা পাই আছে, সেইসকলে টাইপ কৰি আপোনালোকৰ নামটো চেক কৰিব। চেক কৰি আপোনালোকে যিটো অৰুণোদয় আঁচনিৰ বেনিফিচাৰী নাম্বাৰ আছে এই নাম্বাৰটো আপোনালোকে ক্লিক কৰি টাইপ কৰি আপোনালোকে ৰাখি দিব। যদি কিবা প্ৰব্লেম হয়, কেতিয়াবা যদি আপোনালোকৰ দৰখাস্ত দিব লাগে বা কমপ্লেইন দিব লাগে, তেতিয়াহ'লে এই নাম্বাৰটো আপোনালোকৰ বহুতেই প্ৰয়োজন হ'ব। সেইকাৰণে আপোনালোকে লিষ্টখন চাব, আৰু যিসকলৰ IFC কোড চেঞ্জ হৈছে বা বেংক সলনি হৈছে সেইসকলৰ ক্ষেত্ৰত এতিয়ালৈকে কোনো ধৰণৰ অপশ্যন অহা নাই। এটাই অপশ্যন আছে, সেইটো হৈছে আপোনালোকে টাইপ কৰিব অৰুণোদয় .in। টাইপ কৰাৰ লগে লগে যিসকলে পইচা নাপায়, লিষ্টত নাম আছে পইচা নাপায় বা বিভিন্ন ধৰণৰ খেলিমেলি হৈ আছে, সেইসকলে যিটো মেইল দেখিবলৈ পাইছে এই মেইল যোগে আপোনালোকে মেইল কৰিব। আপোনাৰ যিটো সমস্যা আছে সেই সমস্যাটো আপোনালোকে ইয়াৰ যোগেদি মেইল কৰি আপোনাৰ যিটো সমস্যা আছে সেই সমস্যা সমাধান কৰিব পাৰিব মেইলৰ যোগেদি। আশা কৰিছোঁ ভিডিঅ'টো ভালকৈ বুজিব পাৰিছে। যদি কিবা অসুবিধা হৈছে কমেণ্ট কৰি জনাব, যিমান পাৰিম আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে। যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।